ইজে জীবন মরণ একাকার করা অগ্নি বিনার টান ইজে হত অপমান লাঞ্ছনা হানি উজৰা অসীম তাপ ইজে ৰুদ্ধ আত্মবেদনা নিজৰি ওলোৱা অনন্থাপ ইজে সুধাৰ কাৰণে দেৱ দানৱৰ হিন্দু মথন গান ইজে মৃত্যুঞ্জয় পদৰ কাৰণে মহা হলাহল পান ইজে মাতৃ চৰণ পূজাৰ বেদী হৃদয় ৰক্তদান ইজে ভাই ভাই সবে চকু পচাৰতে এক হৈ যোৱা প্ৰাণ ইজে হীনতা নিস্বতা ভীৰুতা দীনতা জোকাৰি পেলোৱা ভাৱ ইজে এক ৰূপে ৰখে এক ৰঙে চঙে এক কৰি দিয়া চাপ ইজে মহা মানৱতা মূৰ্ছিত হোৱা অতি ঘোৰ অপমান ইজে উৎপীড়কৰ ঘৃণিত গৰ্ব গুৰি কৰা অভিমান ইজে সুপ্ত জীৱন চকোৱা জগোৱা বজ্ৰহীনা টান ইজে মানৱৰ অধিকাৰ হেতু কৰা শৃংখল অভিযান ইজে নৰ নাৰায়ণ লাঞ্ছিত হোৱা ভয়াবহ ইতিহাস ইজে জীৱনৰ হকে মৰিবৰ হেতু প্ৰাণ ভৰা অভিলাষ ইজে মুক্ত জীৱন বন্ধন কৰা কঠোৰ বেথাৰ হান ইজে মানৱতা অৱমাননাকাৰী মৰ্দিত কৰা ধ্যান ইজে শত আঘাতৰ ৰক্ত ধুৱা শ্ৰাৱণৰ মহাবান ইজে মাতৃ আদেশ সন্তান প্ৰাণ দিবলৈকে বলিদান দিবলৈকে বলিদান দিবলৈকে বলিদান ধন্যবাদ মুগাৰে মুহুৰা হৰৈ মাকো তাতো কৈছে নেহৰ বহাগৰ বিহু কিয় নেপাতি কেনে কৈ থাকো পৰম শ্ৰদ্ধাৰ দৰ্শকবৃন্দ বিহু অসমৰ মান বিহু অসমৰ প্ৰাণ বিহু জাতীয় জীৱনৰ অনুভৱ বিহু অসমীয়াৰ স্বাভিমান আহক আমি সকলোৱে একেলগে বিহুৰ আনন্দেৰে মন প্ৰাণ ঢালি সমন্বয়ৰ ফাকুখন গঢ়ো Dear audience, we are now inching closer to the end of this program with the very last performance on our agenda. So let's now dance our hearts and souls out to the melodious beats of the dhol and pepa.